উপাসনা বৰাৰ কবিতা দুখৰ ভৰত বহা বুকুত গভীৰতম ভৰি দি বিষাদৰ অশ্ৰুসিক্ত নয়নে দি সেনাই ধন পিৰিতেৰি বাট কাটি যন্ত্ৰণা কাটৰ ৰাতি বুকুখন উদং উদং চৌদিশে মৃত্যুৰ সাঁতোৰাৰ যি অদৃশ্য সেনাই থাকে সিমূৰে দূৰে দূৰে শুনিছো বহাগ আহিছে তথাপিও বহাগ আহিছে আহিবই গছত কুঁহিপাত ঢাপত কেতেকী কপৌ প্ৰাণৰ স্পন্দন শুৱলা সুৰৰ মূৰ্চনাৰে ডালত বহি কুলি কেতেকীয়ে শিয়াত তুলিলে লহৰ তাইতো নাজানে নুবুজে মাথোজনে বসন্তৰ জাননী দিবই লাগিব স্বাগতম বহা স্বাগতম ঋতুৰাজ বসন্ত তথাপিও বেচাৰ লাগিছে মনত মৰমৰে দেশ দি হেঁপাহৰে বাণীৰে কোনোৱে বিহুৱান বোৱা নাই তাঁতশালৰ শব্দ শুনিবলৈ পোৱা নাই জেতুকাৰ ৰঙেৰে হাত ৰাঙলি কৰা নাই ঢোলৰ চেউ পেঁপা গগনাৰ মাতে হৃদয়ত আলোড়ন আনিব পৰা নাই এফালে বহা আৰু আনফালে মহামাৰী মহাপ্ৰলয়ৰ সন্মুখীখনত আমি জীৱন জীৱিকাৰ বন্দীত কাৰাবন্দী ক্ষত বিক্ষত হৃদয় বিধ্বস্ত জীৱনৰ গান যেন বহাগৰ বিহু নামত তলাব নোৱাৰে কি চহৰ কি গাঁও নগৰ অলি গলি সৰ্বত্ৰে বিষাক্ত প্ৰদূষণৰ কৰাল চাহ নিমাও মাও চৌ দেহ তথাপিও শুনিছো ঢোলৰ পেপাৰ মাত ৰিণিকি ৰিণিকি বহাগ আহি পদূলিত